জোনটো চোৱা না, ধুনীয়া লাগিছে। জুনলৈয়ে চাই আছোঁ গান এটা গোৱা না? এতিয়া ইয়াত। অঁ, সৰুকৈ গোৱা, সকল মই শুনাকৈ। কাচি জুন এবাৰ মনৰ তাপোন খোলা চুন, ৰুণজুন ৰুণজুন মৰমে নধৰে চোন, মই বাৰু তোমাৰ কোন কোৱাচোন। তুমি গান গোৱা ৰণ? নাই, এনেই অলপ চলপ। এয়া যে অলপ চলপ নহয় আৰু দেই, ধুনীয়া গাইছা, পাৰ্টিচিপেট নকৰা কিয় ক'তো? ভালপোৱা বস্তুবোৰ নিজৰ বাবেহে, সকলোকে জনাবৰ বাবে নহয়।